ফ্ৰেণ্ডছ দেখন্তু দিল্লী পুলিচ তৰফৰ আপোন মানৰ কনেষ্টবল পদ্বীপপাই আপোনাৰ বহু সংখ্যক পদ্বী বা তো সেই বাবদৰে মই আপোনাক ডিটেইলছ এই ভিডিঅ' মাধ্যমেৰে জনাইবি তো নি ভাৱেৰে আপোনাৰ ভিডিঅ'টিক শেষ পৰ্যন্ত দেখন্তু তাতে যদি আমাৰ চেনেল আপোনাৰ সবসক্ৰাইব কৰি নাথাকে তো নিভাৱে সবসক্ৰাইব কৰোঁ কাৰণ আমি ডেলি বেচিছৰে আপোন মানে এইভাৱ কিছু জব্ অপডেট আমি নি আছুছো তা সৈতে ভিডিঅ'ৰে অতিমাত্ৰ আপোনাৰ গোটেই গোটেই লাইক কৰোঁ আৰু চাং মান পাখি নিহাতি ভাৱে ভিডিঅ'টি শেয়াৰ কৰি দিয়ন্তু চলু ডেৰি নকৰি কণ ৰছ দেখি নবা তো আপোনাক দেখি পাৰিব অৰ্গানাইজেছন নেম আপ মানৰ ৰীতি পুলিচ ৰমেণ্ট অফ ইণ্ডিয়া তব কাটেগৰী যদি আপোনালোক কয়ি তো আপ জানি থাকে এইটাৰ হ'ল আপোনালোকৰ সম্পূৰ্ণ চণ্ট্ৰা গভমেণ্ট জব্ ৰ পোষ্ট নেম যা আপোনাৰ কনেষ্টবল পদবী ৰখি পাৰিব আপোনালোকৰ পাঁচ হাজাৰ আঠশ ছয়লিছ কোটি পদবী যা আপোনাৰ সবুঠাৰ বড় ভেকেন্সী আপোনাৰ আছিল এছ এছি তৰফু যাকি দেখি পাৰিব হু ক্যান আপ্লাই অল ইণ্ডিয়াৰ কাণ্ডিডেট অল ইণ্ডিয়াৰ কাণ্ডিডেট ইয়াক আবেদন কৰি পাৰিব যাকে ব'থ মেল এণ্ড ফিমেল উভয়ুৰুষ এয়া আবেদন কৰি পাৰিব ই অৰ্থ হ'বাৰ সমস্ত জিলাৰ প্ৰাৰ্থী এয়া আবেদন কৰি পাৰিব आपलाय मोड क्या जी कहोन मध्यम आवेदन करते जार आप्लिकेसन फिस् रही आपणकर जेनेल ओबीसी मानी मात्र आपण मर शहे टाप्लिकेसन फिस् रही सहित आप एस टी ता तो सर्विसमेन मानक भी आप्लिकेसन फिस्व देखी पेमेंट मोड कता आपल मध्यम पैठ करेंगे जहाँकि क्रेडिट कार्ड डेबिट कार्ड एवं नेट बैंकिंग साज्डे आपठ कर ତ ସାଲେରୀ ଦେଖନ୍ତୁ ସାଲେରୀ କଥା ଯଦି କହିବି ତ ଆପଣଙ୍କର ଏକୋଇଶ ହଜାର ସାତଶହରୁ ଆପଣମାନଙ୍କର ଅଣସ୍ତରି ହଜାର ଶହେ ମଧ୍ୟରେ ଆପଣଙ୍କର ସାଲେରୀ ରହିଛି ଏଜ୍ କ୍ରାଇଟେରିଆ ଆପଣଙ୍କର ଅଠରରୁ ଯଦି ଆପଣଙ୍କର ପଚିଶ ବର୍ଷ ମଧ୍ୟରେ ହେଇଥିବ ତ ଏହାକୁ ଆପଣମାନେ ଆବେଦନ କରିପାରିବେ ଓ ବି ସି ମାନଙ୍କ ପାଇଁ ଦେଖନ୍ତୁ ଟିକିଏ ରହିଛି ଯାହାକି ଅଠେଇଶ ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଆପଣଙ୍କର ରହିଛି ସେହିପରି ଭାବରେ ଏସ୍ସି ଏସ୍ ଟି ମାନଙ୍କ ପାଇଁ ଆପଣଙ୍କର 30 वर्ष रही जे जॉब लोकेशन कथा जदि आपन मानको কইবি ত আপোনকৰ দিল্লী ৰহী আপোন মানকৰ জব ৰইব এক্সামিনেশ্বন সেন্টৰ আপোনকৰ ওড়িশাৰ এক্সামিনেশ্বন সেন্টৰ ৰইব যাকে বালেশ্বৰ ব্ৰহ্মপুৰ ভুবনেশ্বৰ কটক ঢংকাণাল ৰাউলকলা সম্বলপুৰ ত এই যো ডিস্ট্ৰিক্ট মানক কইলে ত এই ডিস্ট্ৰিক্ট মানকৰে আপোন মানকৰ এক্সামিনেশ্বন সেন্টৰ ৰইব তাৰ সৈতে দেখন্ত আপোন মানকক যদি কেটাগৰি वाइज কইবি ত আপোন মানে দেখি পৰতবে কনষ্টেবল মেল পাই আপোন মানকৰ 3000 চাৰিশ তেতিছ এই ভাৱে ফিমেল মানে দেখি পাৰ্থে আপোনালোকৰ উনৈছশ চৌৰালিছ কোটি ত এইভাৱে আপোনাৰ ৰখি মই ডিটেইলছ পি ডি এফ ডেছক্ৰিপচন দি আপোনাক চাইলে চেক কৰি পাৰিব ক্লালিফিকেচন কথা যদি আপোনাক কয়ি ত আপুনি কেৱল যদি প্লছ টু পাছ কৰি আপোনাৰ এলিজিবল হৈ পাৰিব কেৱল আপোনাৰ প্লছ কৰি আপোনাৰ আৰ্টছ হ'ব কি কমৰ্ছ হ'ব কি আপোনাৰ সাইন্স হ'ব তো সেই আপোনাৰ কিছু ফৰক পাৰিব নাই মেথড অফ চিলেকশ্যন কথা যদি কয়ি তো আপোনাৰ কম্পুটৰ বেষ্ট টেষ্ট ৰহিব তাৰপৰা আপোনালোকৰ ফিজিকা এণ্ট্ৰান্স টেষ্ট মেজৰমেণ্ট টেষ্ট ৰ মেডিকা টেষ্ট ৰপৰা লাষ্ট আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেচন ৰখি মাৰ্কবি আপোনাৰ দেখি পাৰিব পি ডি এফ আপোনাৰ মেনচন অতি তাৰ সৈতে ফিজিকা টেষ্ট মানে আপোনাৰ দেখি পাৰিব আপোনালোকৰ পি ডি এফে মই আপোনাক দেদেৱি তাৰ সৈতে আপোনাৰ যি মেজৰমেণ্ট টেষ্ট আপোনাৰ দেখন্তু ইম্পৰ্টেণ্ট ডেট যা আকৌ কৰি ৰখিছে আপ্লিকেশ্যন ষ্টাৰ্ট অলৰেডি আপোনাৰ আজিটো আৰম্ভ হ'ব একে আঠ দুই হাজাৰ কোডিয়ে যাৰ শেষ তাৰিখ দেখন্তু আপোনাৰ সাত চেপ্টেম্বৰ ৰ ফিজ পেমেণ্ট কৰো তাৰ লাষ্ট ডেট ৰ ন চেপ্টেম্বৰ